আপুনি কেতিয়াবা লক্ষ্য কৰিছেনে আপুনি সুখী হৈ আছে আপুনি সুখত আছে কিন্তু সেই সময়ত আপুনি সুখত থকা সময়তো যদি আপোনাক কোনোবাই সোধে আপুনি সুখী নে আপুনি মাথো কয় হয় ভাল মই ঠিকই আছো মোৰ সকলো ভালেই কিন্তু মনৰ ভিতৰৰ সেই অনুভৱটো আপুনি যে সুখত আছে সেই সুখত থকাটো শব্দ হৈ ওলাই নাহে মই সুখত আছো বুলি শব্দ হৈ ওলাই নাহে সুখত থাকিলেও সুখী বুলি আপুনি ক'ব নোৱাৰে এইটো কাকতলীয় নহয় যে মই ক'বলৈ ৰৈ গ'ল সুখক যিটো সুখৰ অনুভূতি সেইটো শব্দত ব্যাখ্যা কৰিব নোৱাৰাৰ এক গভীৰ কাৰণ আছে সুখ হ'ল এটা অনুভৱ সুখ কোনো তথ্য নহয় কিন্তু দুখক আমি সহজেই বুজাব পাৰোঁ সুখক কিন্তু নোৱাৰোঁ দুখক কিদৰে বুজাব পাৰোঁ দুখ লাগিছে আমি কান্দিছোঁ কষ্ট পাইছোঁ ভাঙি পৰিছোঁ এইবোৰেই দুখ কিন্তু সুখ মানে হ'ল এক মুহূৰ্তৰ এক বিশেষ মুহূৰ্তৰ শান্তি বুকুৰ ভিতৰৰ এক গোপন উষ্ণতা কোনো কাৰণ নথকাৰ ভাল লগা সময় এক ভাল লগা অনুভৱক শব্দত বন্দী কৰিব নোৱাৰি অনুভৱ সদায় অনুভৱেই শব্দই মাথো তথ্যহে কয় সুখৰ সুখ কিন্তু মানুহৰ মাজত অনুভৱ হৈ ৰৈ মাত্ৰ সুখ সদায় ব্যক্তিগত বস্তু সুখ কেতিয়াও সাৰ্বজনীন নহয় আপোনাৰ সুখ আপোনাৰ যাত্ৰাৰ ফল আপোনাৰ কষ্টৰ ওপৰত গঢ়া সুখ সেই সুখ আনৰ সুখৰ দৰে হ'ব নালাগে বা নহয়ও আনৰ সুখৰ দৰে কোনে কি কাৰণত কি ধৰণৰ সুখ পাইছে সেইটো আপোনাৰ লগত নিমিলিব পাৰে যি আপোনাক শান্ত কৰে সেই সুখ যি আপোনাৰ সুখ সেই সুখে আপুনি যিটো সুখ অনুভৱ কৰিছে সেই সুখে আনক বিৰক্তও কৰিব পাৰে সেই সুখ ব্যাখ্যা কৰিবলৈ গ'লে মানুহে তুলনা কৰে বা আমাৰ সুখবোৰ আনৰ তুলনাত মৰি যাব বিচাৰে সুখ যদি শব্দ হয় তেন্তে মানুহে সন্দেহ কৰিব আপুনি যদি ক'ব বিচাৰে যে মই খুব সুখী তেতিয়া কিছুমানে ক'ব ভাও ধৰিছে নেকি সুখী হোৱাৰ ভাও ধৰিছে নেকি কিমান দিন থাকিব সুখী হয় সঁচাকৈ এওঁ যে ক'লে সুখী বুলি সঁচাকৈ এওঁ সুখী নে সেয়ে বহু মানুহে সুখবোৰ লুকুৱাই থাকে কাৰণ সুখী বুলি ক'লে বা সুখত থকা বুলি ক'লে আনে আপোনাক সন্দেহ কৰিব আনে আপোনাক ঈৰ্ষা কৰিবলৈ আগবাঢ়ি যাব বা আপোনাৰ প্ৰতি আনৰ ঈৰ্ষা বাঢ়িব নজৰ লাগিব অৰ্থাৎ আপোনাৰ প্ৰতিটো কামতে সিহঁতে যেন নিৰীক্ষণ কৰি থাকিব সেইকাৰণে সুখে যিটো আপোনাৰ সুখ সেই সুখটোৱে নীৰৱতা ভাল পায় খুব বেছি কোলাহলৰ মাজত সুখ আপুনি নাপায় দুখে চিঞৰে সুখ কিন্তু নিস্তব্ধ হৈ থাকে নীৰৱ হৈ থাকে দুখে শব্দ বিচাৰে সহানুভূতি বিচাৰে কিন্তু সুখে কাকোৱে মাতিব নোখোজে সুখে কয় মই আছোঁ এতিয়া এই মুহূৰ্তত মই আপোনাৰ লগত আছোঁ যেতিয়া আপুনি শান্ত হৈ থাকে বেছি কথা নকয় অলপ অকণ হাঁহি থাকে সেয়াই সুখৰ চিহ্ন আপুনি যদি হাঁহিব পাৰিছে শান্ত হৈ থাকিব পাৰিছে সেয়াই সুখ ব্যাখ্যা কৰিব নোৱাৰাটো এক সুস্থ লক্ষণ যি মানুহে সুখ ব্যাখ্যা কৰিব নোৱাৰে সাধাৰণতে সিহঁতে কম দেখুৱাই কমকৈ অহংকাৰ কৰে আৰু বেছি অনুভৱ কৰে এইটো তেওঁলোকৰ দুৰ্বলতা নহয় এইটো তেওঁলোকৰ অন্তৰৰ গভীৰতাৰ লক্ষণ সুখ যদি শব্দত বন্দী হ'ল হয় তেতিয়া সেই সুখ সৰু হৈ যায় অনুভৱবোৰ কমি যায় নোহোৱা হৈ যায় সুখ বুজাব নালাগে সুখী হৈ জীয়াই থাকিলেই হ'ল আপুনি সুখী হৈ থাকক আনক আপুনি সুখত থকাটো কেতিয়াও বুজাব নালাগে আপোনাৰ চকুত শান্তি আছে মানে আপোনাৰ চকুত উজ্জ্বলতা আছে আপোনাৰ কথাৰ কোমলতা আছে আপোনাৰ আচৰণত ধৈৰ্য আছে এয়াই সুখ
সুখ সুখ কেতিয়াও প্ৰমাণ কৰিব নালাগে, সুখ বুজাব নালাগে যে মই সুখী হৈ আছোঁ, আনৰ ওচৰত বুজাব নালাগে। নিঃশব্দে জীয়াই থাকিলেই যথেষ্ট। কাকো ক্ষতি নকৰাকৈ নিজে সুখ লৈ জীয়াই থাকিব পাৰিলেই যথেষ্ট। মনত ৰাখিব, আপুনি কথাটো। যি সুখ শব্দত বুজাব নোৱাৰি সেই সুখে আটাইতকৈ সঁচা, সোণৰ দৰে সুখ। যদি আপুনি কেতিয়াবা নিজৰ সুখ বুজাব নোৱাৰি থমকি যায় বা ভাবে মই সুখত আছোঁ, আনে গমেই নাপায়, নিজক কিন্তু এইটো দুখ নিদিব। হয়তো আপুনি শব্দতকৈ ডাঙৰ কিবা এটা অনুভৱ কৰি আছে, যিটো আমি সুখ, অনাবিল শান্তি বুলি কওঁ। আপুনি অন্তৰৰ পৰা অনুভৱ কৰিছে আপোনাৰ সুখ, আপুনি মানসিক শান্তি, সেই সুখৰ জৰিয়তে মানসিক শান্তি অন্তৰৰ পৰাই অনুভৱ কৰি আছে। আৰু সদায় আপোনাৰ সুখবোৰ আনক নেদেখুৱাই আপুনিয়ে কেৱল আপোনাৰ নিজৰ কথা ভাবি আপুনিয়ে সুখী হৈ থাকক, তাৰেই কামনা কৰিছোঁ। মোৰ এই কথাখিনি যদি আপোনাক ক'ৰবাত কিবা এটা যেন সঁচা লাগিছে আপোনাৰ অনুভৱৰ ওপৰত, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। এনেকুৱা ধৰণৰ কথা পুনৰাই মই আপোনালোকৰ লগত কথা পাতিম। আজিলৈ এৰিলোঁ। পুনৰ আপোনালোক সকলোকে নমস্কাৰ।